1 লাখ নিবনুৱাক চাকৰি প্ৰদানৰ প্ৰক্ৰিয়া আৰম্ভ হৈছে 1 ছেপ্টেম্বৰৰ পৰা খালি হৈ থকা 15,000 আৰক্ষী পদ পূৰণ প্ৰক্ৰিয়া আৰম্ভ হ'ব ৰাজ্যত আৰক্ষী আয়োগ গঠনত অনুমোদন কেবিনেটৰ গঠন কৰা হ'ব 5টা নতুন পুলিচ বেটেলিয়ন ক্ৰীড়া পেনচন 8,000 টকাৰ পৰা 10,000 টকালৈ বৃদ্ধিত অনুমোদন কেবিনেটৰ ৰাষ্ট্ৰীয় ক্ৰীড়াত পদক প্ৰাপ্তসকলে লাভ কৰিব ক্ৰীড়া পেনচন অলিম্পিকত পদক পালে চৰকাৰে প্ৰদান কৰিব গ্ৰেড 1 চাকৰি ৰাজহুৱা খণ্ডৰ প্ৰতিষ্ঠান আৰু উদ্যোগ বিভাগক লগ কৰি এটা বিভাগ কৰা হ'ব আজি অনুষ্ঠিত ৰাজ্যিক কেবিনেটে গ্ৰহণ কৰে এই সিদ্ধান্তসমূহ পুলিচ ব্যৱস্থা আৰু শক্তিশালী কৰাৰ কাৰণে আমি এখন আজি পুলিচ কমিশন গঠন করার কারণে অ্যাপ্রুভেল দিছোঁ আজি কেবিনেটে অ্যাপ্রুভেল দিছে সন্মানীয় রিটায়ার্ড আইএস অফিসার হিমাংশু শেখর দাস আর পি ভি সুমন তেখেত অসমের প্রাক্তন ডিজিপি আছিলে তেখেতলোক দুজনের নেতৃত্বত এই পুলিশ কমিশন গঠন করা হয়েছে আমার নিরাপত্তা ব্যবস্থাটুক আরও শক্তিশালী করবলৈ এই কমিটিখনে কাম কাজ করব অহা তিনি মাহর কারণে আর তেখেতলোক দুইগৰাকীকে অহা তিনি মাহর কারণে চিফ সেক্রেটারি র্যাঙ্ক দিয়া হয়েছে তিনি মাহর ভিতর তেখেতলোকে আমাক সিদ্ধান্ত সমূহ জানাব আমি ঘোষণা করেছিল যে আমি 1 লাখ নিবনুৱাক অহা 1 বছৰৰ ভিতর চাকরি দিম আর সেই প্রক্রিয়ার আরম্ভণি আজি আমি আমার 15,000 যে পুলিশত খালি পদ আছে তার কারণে বাছনি করবলৈ সিদ্ধান্ত লৈছোঁ যেটো COVID-19 কারণে বন্ধ হয়ে আছিল আর এই প্রক্রিয়া আরম্ভ হব 1 ছেপ্টেম্বৰৰ পৰা আজি অসমৰ নিবনুৱা সকলৰ কাৰণে এটা ভাল খবৰ যে 1 ছেপ্টেম্বৰৰ পৰা 15,000 পুলিশৰ যি চাকৰি খালি হৈ আছে পদ খালি হৈ আছে তাক ফিল্ড আপ কৰিবলৈ আমি প্ৰচেছ আৰম্ভ কৰিম আৰু 5টা নতুন পুলিচ বেটেলিয়ন গঠন কৰাৰ কাৰণে আজিৰ কেবিনেটে আমি সিদ্ধান্ত লৈছোঁ আৰু যাৰ ফলত 6,270জন ব্যক্তি এই পুলিচ বেটেলিয়নৰ আণ্ডাৰত চাকৰি পাব আৰু অসমৰ নিৰাপত্তা ব্যৱস্থা বা অসমৰ পুলিচিং ব্যৱস্থাটো শক্তিশালী হ'ব স্পৰ্টছ পেঞ্চন এইবাৰৰ পৰা 8,000ৰ পৰা 10,000 টকা হ'ব সেইটো যিদিনাখন আমাৰ অভিৰুচি দিৱস হয় প্ৰগ্ৰেছৰ বৰুৱাৰ জন্ম দিৱস 3 ছেপ্টেম্বৰ সেইদিনা দিম বুলি আমি এতিয়াৰ পৰা ঘোষণা কৰিছোঁ এবাৰ লগত আমি এটা সিদ্ধান্ত লৈছোঁ এতিয়ালৈকে যিসকল ব্যক্তিয়ে যিসকল খেলুৱৈয়ে নেশ্যনেল গেমছত পদক লাভ কৰিছিলে তেওঁলোকক এডিশ্যনেল এই পেঞ্চন দিয়াৰ ব্যৱস্থা কৰা হ'ব এতিয়ালৈকে প্ৰায় 250মান নাম আমাৰ স্পৰ্টছ ডিপাৰ্টমেণ্টে পাইছে কিন্তু আমি চালি জাৰি চাই আছোঁ সিহঁতে বাঢ়িবও পাৰে ইহঁতে বাঢ়িবও পাৰে মুঠৰ ওপৰত এতিয়ালৈকে যিমান ব্যক্তিয়ে যিমান খেলুৱৈয়ে নেশ্যনেল গেমছত পদক লাভ কৰিছে তেওঁলোকক স্পৰ্টছ পেঞ্চন দিয়াৰ আমি ব্যৱস্থা কৰিছোঁ অলিম্পিক কমনৱেলথ গেমছ আৰু এছিয়ান গেমছত যিসকলে পদক লাভ কৰে তেওঁলোকক আমি গ্ৰেড 1 চাকৰি দিয়াৰ সিদ্ধান্ত লৈছোঁ আৰু ৱৰ্ল্ড চেম্পিয়নশ্বিপ যিখিনি ৰিকগনাইজ তেওঁলোকক গ্ৰেড 2 ছাৰ্ভিছৰ চাকৰি দিয়াৰ কাৰণে আজি আমি সিদ্ধান্ত লৈছোঁ আৰু নেশ্যনেল গেমছত গ্ৰেড 3ৰ পৰা আৰম্ভ কৰি আমি চাকৰি দিয়াৰ আজি কেবিনেটে সিদ্ধান্ত লৈছোঁ